नमस्कार क्लास सेवेन बीज गणित राशि अर्थात एलजेब्रिक एक्सप्रेशन प्रथम खंड आम इनुशीलन कर आगते किसान कथा जान लगभग बीज गणित राशि मानने कि विषय मैं अलग तुम लोग धारणा दी तार पास अंकखिन कर आगत मैं तुम लोग सरल सूतर किसु आभास दिया जो तुम लोग भिडिओ चुना ना तक चाह पारा एतिया बीजगणित राशि लिखोते सदा दूरधरणर प्रतीक व्यवहार करा है ठीक है आमी जेतिया एटा बीजगणित राशि लिखिम तेतिया आमी दूरधरणर प्रतीक व्यवहार करिम प्रथम से ध्रुवक और द्वितीयते हसे चलक ध्रुवक हसे तुम्हार जिबुर प्रतीकर तुम्हार निर्दिष्ट सांख्यिक मान थाके हेबुर हसे ध्रुवक और जिबुर प्रतीकर तुम्हार भिन्न भिन्न सांख्यिक मान थाके हेबुर हसे चलक इतना ध्रुवक जो उदाहरण दूँ आम जनेक लो पार चार पाँच छाइनास टू माइनास इलेवेन पॉइंट एट यूर ध्रुवक ठीक है और चलकर भर एक्स वाई जेड पी किऊ आर तेनेक जीवनबी आसेबूर चलक ठीक है इतना कथा तो एने ध्रुवक और चलकेरे जेतिया ए दुटाय आमार जुग वियोग और पूरण हरण ये जो आटाक प्रक्रिया जो आम एटा राशि पाँ ठीक है आम कि कलो ध्रुवक और चलकेरे लग हो जदि जुग वियोग पूरण हरण आदि प्रक्रियाबूरे एटा जदि राशि पाँ तेतिया आमी हेटुक कम बीजगणितीय राशि बुझिला बीजगणितीय राशि माने कि आमी एटा उदाहरण हिसाबे लैछो फोर एक्स प्लस फाइव वाई प्लस एट ठीक है एतिया आरु एटा उदाहरण लो थ्री एक्स माइनास टू वाई प्लस सेवेन इत चुआ फोर तो ध्रुवक एक्स तो चलक तेनेक फाइव तो ध्रुवक और वाई तो चलक और आठ तो ध्रुवक ठीक है एतिया कथा तो एनेरण आम कैसा जो ध्रुवक और चलक लग हो जुग वियोग पूरण हरण এনেকুৱা প্ৰক্ৰিয়াৰে যদি এটা আমি ৰাখি পাওঁ সেইটো হৈছে বীজগণিতীয় ৰাখি এতিয়া আমি এইটো ৰাখি পালোঁ এই ৰাখিৰ আমি তিনিটা তিনিটা অংশ পাইছোঁ এটা দুটা তিনিটা ইয়াতো যেনেকৈ এটা দুটা তিনিটা আমি ইয়াৰ তিনিটা অংশ কি পাইছোঁ ফ'ৰ এক্স কমা ফাইভ ৱাই কমা এইট ইয়াত পাম থ্ৰী এক্স মাইনাছ टू वाई इत माइनास डाल और सेवेन एतिया बुझिला ने एटू हुसे एटा बीजगणितीय राशि उदाहरण ये बीजगणितीय राशि एकुटा पद थाके और बीजगणितीय राशि प्रत्येक राशि के एकुटा पद बोला है बुझिला पद माने कि बीजगणितीय राशि प्रत्येक राशि के आम कम एक एकुटा पद ইয়াত তোমাৰ দুটা তিনিটা এনেকৈ পদ থাকিব পাৰে যেনেকৈ চোৱা ইয়াত ইয়াত যদি সোধে তোমাক এই ৰাখিটোত পদ কোনটো ৰাখি বুলি ক'লে এইটো গোটেইটো হ'ব ঠিক আছে ৰাখি বুলি ক'লে গোটেইটো হ'ব এই গোটেইটো থ্ৰী এক্স মাইনাছ টু ৱাই প্লাছ ছেভেন ঠিক আছে এতিয়া যদি পদ বুলি কয় পদ কোনটো হ'ব থ্ৰী এক্স হ'ব মাইনাছ টু ৱাই হ'ব ছেভেন হ'ব তেনেকৈ ফ'ৰ এক্স হ'ব ফাইভ ৱাই হ'ব আৰু এইট হ'ব ঠিক আছে আৰু যদি সোধে তোমাক পদৰ সংখ্যা কিমান ইয়াত পদৰ সংখ্যা কেইটা পাইছা এটা দুটা তিনিটা তেনেকৈ ইয়াতো পাইছা এটা দুটা তিনিটা চিম্পল বুজি পাইছা এতিয়া আমি বহুপদ মানে কি সেইটো বুজি লওঁ তাৰপিছত ইয়াৰ এক্সাৰচাইজখিনি কৰিম তেতিয়া ধুনীয়াকৈ তোমালোকে বুজি পাই পাই গৈ থাকিবা ঠিক আছে নেক্সট আহিছে বহুপদ
বহুপদক পলিনমিয়েলস বুলি কোৱা হয়। দেই এতিয়া আমি জানিব লাগিব বহুপদ মানে কি। আমি এতিয়া গম পালোঁ যে বীজগণিত ৰাশি মানে কি, ঠিক আছে। এতিয়া হৈছে বহুপদ মানে হৈছে চোৱা বীজগণিত ৰাশিৰ যদি চলকসমূহ, চলক কোনটো কৈছিলোঁ, এক্স ৱাই বা যিকোনো এ বি চি ডি যিকোনো হ'ব পাৰে, এতিয়া এইটো হৈছে চলক। এতিয়া কৈছে বীজগণিত ৰাশিৰ যদি চলকসমূহ, এই চলকসমূহৰ যদি সূচক, সূচক মানে যিবোৰ তোমাৰ ঘাত, ঠিক আছে, সেইবোৰ যদি অঋণাত্মক অখণ্ড সংখ্যা অৰ্থাৎ ধনাত্মক সংখ্যা হ'ব লাগিব বা পূৰ্ণ সংখ্যা হ'ব লাগিব, ঠিক আছে, তেতিয়া আমি সেই ৰাশিটোক ক'ম বহুপদ, ঠিক আছে। এটা আমি উদাহৰণ হিচাপে লওঁ, আমি যদি লওঁ থ্ৰী এক্স কিউব মাইনাছ ছিক্স এক্স স্কুৱাৰ প্লাছ টু এক্স মাইনাছ ফ'ৰ, এইটো যদি আমি উদাহৰণ হিচাপে লৈছোঁ চোৱা, ইয়াত প্ৰথম পদটোৰ থ্ৰী এক্স কিউবত দেখিছা এক্সৰ সূচক, ইয়াত এক্সৰ সূচক কি আছে, সূচক মানে ঘাত হৈছে, এক্সৰ সূচক হৈছে তিনি। আমি কৈছিলোঁ যে বীজগণিতীয় ৰাশিৰ চলকৰ সূচকসমূহ, এই সূচকসমূহৰ চলকৰ সূচকসমূহ যদি অঋণাত্মক অখণ্ড সংখ্যা অৰ্থাৎ ধনাত্মক সংখ্যা হ'ব লাগিব বা পূৰ্ণ সংখ্যা হ'ব লাগিব, তেতিয়া সেই ৰাশিটোক আমি ক'ম বহুপদ, ঠিক আছে। এতিয়া প্ৰথম এক্সৰ সূচক কি হৈছে, তিনি হৈছে, এইটোতো আমি কোৱা মতে হৈছে, বুজি পালা। তেনেকৈ ছেকেণ্ডটো তোমাৰ মাইনাছ ছিক্সৰ দ্বিতীয় পদটো মাইনাছ ছিক্স এক্স স্কুৱাৰ, ইয়াত তোমাৰ এক্সৰ সূচক কিমান পাইছা, দুই পাইছা, এইটো হৈছে অঋণাত্মক অৰ্থাৎ ধনাত্মক সংখ্যা, বুজিলা। তেনেকৈ থাৰ্ড টাৰ্মটো অৰ্থাৎ তৃতীয় পদটো টু এক্স, টু এক্স এক্সৰ সূচক হৈছে ওৱান হ'ব, কাৰণ চোৱা একো যদি নাথাকে তেতিয়া হ'ব ওৱান, ঠিক আছে, সেইকাৰণে আমি এক্সৰ সূচক এক পাইছোঁ। এতিয়া ধুনীয়াকৈ বুজি পাই গৈ আছা আমাৰ বহুপদ মানে কি, বুজি পালা। বহুপদ মানে হ'ল, এতিয়া নেক্সট আহিলে একপদ। একপদ মানে হ'ল যিবোৰ বহুপদত মাত্ৰ এটাহে পদ থাকে সেইবোৰক কোৱা হয় একপদ, ঠিক আছে। আমি যদি এটা উদাহৰণ হিচাপে লৈছোঁ, উদাহৰণ হিচাপে যদি লওঁ আমি ফাইভ এক্স মাইনাছ ছেভেন যদি এটা লওঁ আৰু মাইনাছ এইট বা টু এক্স স্কুৱাৰ ৱাই, এইবোৰ হৈছে একপদ, য'ত মাত্ৰ এটা পদ থাকে সেইটো হৈছে একপদ, এইটো একপদ। আৰু ইয়াৰ পিছত আহিলে দ্বিপদ, দ্বিপদ অৰ্থাৎ য'ত আমি দুটাকে পদ পাম, যেনিবা এক্স ৱাই এ প্লাছ বি বা থ্ৰী এক্স ৱাই প্লাছ ফাইভ বা নাইন এক্স স্কোৱাৰ ৱাই মাইনাছ ওৱান বা হাফ প্লাছ ৱাই স্কোৱাৰ, এইবোৰ হৈছে দ্বিপদ য'ত দুটা পদ থাকে। আৰু ত্ৰিপদ, ত্ৰিপদ মানে হৈছে য'ত তিনিটা পদ থাকে, বুজিলাই, এক্স প্লাছ ৱাই প্লাছ জেড এ প্লাছ বি প্লাছ চি এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ মাইনাছ জেড স্কোৱাৰ, এইবোৰ হৈছে ত্ৰিপদ। এতিয়া ধুনীয়াকৈ বুজিলা। ত্ৰিপদৰ পিছত আহিলে সদৃশ পদ, সদৃশ পদৰ এটা উদাহৰণ হিচাপে দিওঁ, তেতিয়া তোমালোকে বুজি পাবা। ধৰা ছেভেন এ স্কুৱাৰ মাইনাছ টু এ স্কুৱাৰ মাইনাছ টুৱেলভ এ স্কুৱাৰ বা এইট এ স্কুৱাৰ, ইয়াত দেখিছা তোমালোকে এ স্কুৱাৰ আৰু এ স্কুৱাৰ, যিখিনি আক্ষৰিক অংশ অৰ্থাৎ যিখিনি চলক, চলকৰ যিখিনি সূচক সেহেঁতি একে মিলি আছে আৰু মাত্ৰ সংখ্যাবিলাক বেলেগ বেলেগ। যদি এই আক্ষৰিক অংশবোৰ মিলি থাকে তেতিয়া সেইটো হ'ব সদৃশ পদ, ঠিক আছে, সদৃশ পদ। আৰু অসদৃশ, অসদৃশ, অসদৃশ পদ য'ত য'ত আক্ষৰিক অংশখিনি বেলেগ বেলেগ হয় সেইটো হৈছে অসদৃশ পদ। যেনেকৈ তোমাৰ ফ'ৰ এক্স থ্ৰী ৱাই উদাহৰণ ল'ব পাৰা, নাইন এক্স ৱাই
नाइन ए वि इतना देखिसे ने एक्स वाई आसे ए वि आसे और एक्स आसे वाई आसे गति के सदिश पथ जो मिली थका ना और जो मिली आसे सदिश पथ आशा करूँ तुम लोग सको धुनिया को बुझी पाला यार नेक्स्ट पार्ट तो आम यार एक्सरसाइज खी कर गए तुम लोग कनेक्टेड हो और लोगों शेयर कर दिबा धन्यवाद।